ডিগবৈৰ বৰজান গাঁৱত বিগত কেইবাবছৰ জুৰি বিকল বিশুদ্ধ খোৱা পানীৰ প্ৰকল্প বিধায়ক চনত বিশুদ্ধ খোৱাপানীৰ হেতুকে নিৰ্মাণ কৰিছিল সম্পন্ন হোৱাৰ পিছত প্ৰায় এবছৰ গঞা ৰাইজে প্ৰকল্পটোৰ পৰা বিশুদ্ধ খোৱাপানী পাবলৈ সক্ষম হৈছিল যদিও বিগত কেইবাবছৰৰ পৰা বিকল হৈ আছে কেইবালা শু টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা বিশুদ্ধ খোৱা পানীৰ এই প্ৰকল্পটো এই প্ৰকল্পটো পুনৰ মেৰামতি কৰিবলৈ গঞা ৰাইজে জন

একমাত্ৰ সম্বল আছিল যদিও কেইবাবছৰৰ পৰা প্ৰকল্পটো বিকল হৈ থকাত নলাৰে বৈ অহা পানীক বিশুদ্ধ কৰি সেৱন কৰিবলগা অৱস্থা হৈছে জনসাধাৰণে অনতি পলমে বিকল প্ৰকল্পটোৰ মেৰামতি কৰি দিবলৈ জনপ্ৰতিনিধিক দাবী জনাইছে গঞা ৰাইজে ডিগবৈ পৰা ৰাজু হাজৰিকাৰ ৰিপৰ্ট অসম আদিত্য